নমস্কাৰ। সৰু সৰু কিন্তু ভয় লগা কিছু ভৌতিক ঘটনালৈ মই ঝেৰণা আকৌ এবাৰ আপোনালোকৰ ওচৰলৈ আহিছোঁ। প্ৰত্যেক দিনাখনৰ দৰে আজিও আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আৰু এক শিহৰণকাৰী ঘটনা, যি ঘটনা মোলৈ লিখি পঠিয়াইছে দুলীয়াজানৰ পৰা পাঞ্চালী শৰ্মাই। কিন্তু তাৰ আগতে সকলোকে অনুৰোধ কৰিম, যিসকলে এতিয়াও মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, যদি অসুবিধা নাপায় ছাবস্ক্ৰাইব কৰি থ'ব আৰু ইনষ্টাগ্ৰামত আৰ্জে ঝেৰণাক ফ'ল' কৰিবলৈ নাপাহৰিব। এতিয়া পলম নকৰোঁ, আগবাঢ়ো আজিৰ শিহৰণকাৰী ঘটনাৰ ফালে। আজি মোলৈ মেছেজ কৰিছে পাঞ্চালী শৰ্মাই দুলীয়াজানৰ পৰা। তেওঁ যেতিয়া নিহুত পঢ়ি আছিলে, শ্বিলঙৰ নিহুত তেওঁ গ্ৰেজুৱেশ্যন কৰিছিলে, তেতিয়াৰ এক বৰ শিহৰণকাৰী আৰু ভয় লগা অভিজ্ঞতা আমাৰ লগত তেওঁ শ্বেয়াৰ কৰিছে। নিহুত যেতিয়া তেওঁ পঢ়িবলৈ গৈছিলে, প্ৰথমতে বৰ এটা ভাল লগা নাছিলে বোলে, কাৰণ ঘৰৰ পৰা বহুত দূৰত আৰু যিহেতু পৰিৱেশটো নতুন, মানুহ নতুন, গতিকে খাপ খাবলৈ অলপ তেওঁৰ সময় লাগিছিলে। তথাপিতো তেওঁ দুগৰাকী ৰুমমেটৰ লগত দৈনন্দিন ক্লাছ কৰি গৈ আছিলে আৰু লাহে লাহে নিহুৰ পৰিৱেশ ভাল লগা হ'ল। এতিয়া শ্বিলঙত থাকিনো কোনে বেয়া পাব, গতিকে লাহে লাহে তেওঁলোক তিনিগৰাকীয়ে শ্বিলঙত থাকি বিৰাটেই ভাল পোৱা হ'ল। পাঞ্চালীৰ ৰুমমেট দুগৰাকীৰ নাম হৈছে কিনৰী আৰু চম্ৰাগী, আৰু তেওঁলোক তিনিওজনীয়ে খুব ফূৰ্তি কৰা হ'ল। ঘৰলৈ তেওঁলোকৰ লাহে লাহে মনত নপৰাই হ'ল বুলি ক'ব পাৰি। এদিনাখনৰ কথা, 2 নৱেম্বৰত সকলোৱে যিসকলে শ্বিলঙত থাকে বা শ্বিলঙৰ বিষয়ে জানে, তেওঁলোকে জানে যে খ্ৰীষ্টিয়ান কমিউনিটিত 2 নৱেম্বৰত শ্বিলঙত অল চ'ল ডে' বুলি এটা বিশেষ দিন চেলিব্ৰেট কৰা হয়, য'ত তেওঁলোকৰ মৃতকক শ্ৰদ্ধাঞ্জলি দিবৰ কাৰণে সকলোৱে সপৰিয়ালে গ্ৰেভিয়াৰ্ডলৈ যায় আৰু ফুল, কেণ্ডেলছ আদি জ্বলাই পেলাই শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে। গতিকে সেই বিশেষ দিনটোৰ কথা যেতিয়া পাঞ্চালীহঁতে গম পালে, তেতিয়া তেওঁলোকৰ মনত অলপ উৎকণ্ঠা জাগিলে আৰু তেওঁলোকে ভাবিলে যে আজি আমিও যাম সকলোৰে লগত। আৰু তেওঁলোকৰ এজন খ্ৰীষ্টিয়ান ফ্ৰেণ্ডো আছিলে, গতিকে তেওঁ গোটেই এই দিনটোৰ বিশেষত্বৰ বিষয়ে তেওঁলোকক বৰ সুন্দৰকৈ বুজাই দিছিলে, সেয়েহে হয়তো তেওঁলোকৰ আৰু বেছি মানে এই চেলিব্ৰেশ্যনটো চাবলৈ মন গৈছিলে। আৰু 2 নৱেম্বৰ দিনাখন শ্বিলঙত আচলতে সকলো গভৰ্ণমেণ্ট অফিচ, স্কুল বন্ধ দিয়া হয় আৰু এই দিৱসটো বৰ উলহ মালহেৰে উদযাপন কৰা হয়। গতিকে সেইদিনাখনো 2 নৱেম্বৰ দিনা ৰাতিপুৱাই তিনিওজনী বন্ধুৱে প্লেন কৰিলে যে আজি তেওঁলোকো এটা গ্ৰেভিয়াৰ্ডলৈ যাব আৰু ফুল আৰু কেণ্ডেল লৈ যাব। সেইবুলি তেওঁলোক প্ৰায় আবেলি 4 বজাত ওচৰতে থকা এটা গ্ৰেভিয়াৰ্ডলৈ গ'ল। গৈ দেখিছে তাত এক উৎসৱমুখৰ পৰিৱেশ, মানে বহু মানুহ আহিছে আৰু সকলোৱে নিজৰ চিনাকি মানে গ্ৰেভৰ সন্মুখত থিয় হৈ প্ৰাৰ্থনা কৰিছে আৰু কেণ্ডেল জ্বলাইছে। আৰু কিনৰী, পাঞ্চালী আৰু চম্ৰাগী তিনিওগৰাকী গৈ এটা গ্ৰেভৰ সন্মুখত থিয় হ'ল আৰু তেওঁলোকেও ফুল আৰু কেণ্ডেল জ্বলাই প্ৰাৰ্থনা কৰিলে আত্মাৰ সদগতিৰ কাৰণে। গতিকে এই অনুষ্ঠানটো চলি আছিলে, লাহে লাহে সন্ধিয়া নামি আহিছে শ্বিলঙৰ বুকুত আৰু তেওঁলোকে ভাবিলে যে হ'ল, আজিলৈ আমি এতিয়া হোষ্টেললৈ যোৱাগৈ ভাল হ'ব। সেয়েহে লাহে লাহে সকলো মানুহ ওলাই অহাৰ লগতে তেওঁলোকো গ্ৰেভিয়াৰ্ডৰ পৰা ওলাই আহি আছিলে। আৰু ওলাই আহোঁতেই শ্বিলঙৰ পৰিৱেশটো জানি সন্ধিয়া প্ৰায়ে বৰষুণ দিয়ে, সেইদিনাখনো চিপচিপকৈ বৰষুণ দিছে। বৰ ধুনীয়া এটা পৰিৱেশ, ঠাণ্ডাও পৰিছে, গতিকে তেওঁলোকৰ বিৰাট ভাল লাগিলে। সেয়েহে ভাবিলে যে কোনো কেব বা অটো নলওঁ, খোজকাঢ়িয়ে ৰুমলৈ যাওঁ। 20 মিনিটৰ ৰাস্তা তেওঁলোকৰ ৰুমৰ পৰা গ্ৰেভিয়াৰ্ডলৈ, গতিকে খোজকাঢ়িয়ে যোৱাৰ সিদ্ধান্ত ল'লে। তিনিওগৰাকী খোজকাঢ়িয়ে আহি আছে। এইখিনিতে কওঁ, পাঞ্চালীৰ ফ্ৰেণ্ড কিনৰীৰ চুলিকোচা বৰ ধুনীয়া, দীঘল, কিচকিচিয়া, ক'লা আৰু প্ৰায়েই তেওঁ চুলিকোচা মেলি থাকে। যিহেতু ধুনীয়া চুলি, ভালদৰে মেইনটেইন কৰিছে, গতিকে অকণ ফ্লন্ট কৰিও ভাল পায়। সেয়েহে সেইদিনাখনো কিনৰীয়ে চুলিকোচা মেলি গৈছিলে। এতিয়া তিনিওগৰাকী বন্ধু খোজকাঢ়ি হোষ্টেললৈ আহিলে, যিহেতু অলপ তিতিবুৰি আহিছিলে, গতিকে হোষ্টেলত আহি গা পা ধুই ভাবিলে যে আজি খোজকাঢ়ি অহা যোৱা কৰিলোঁ, বৰ ভাগৰ লাগিলে, সোনকালে ভাতসাজ খাই শুই থকাই ভাল হ'ব। সেইবুলি তেওঁলোকে ডাইনিং হললৈ গ'ল সোনকালে, প্ৰায় 8 বজাতেই গ'ল আৰু ভাত পানী খাই আহি তিনিওগৰাকী ৰুমত শুই পৰিলে আৰু তেওঁলোকৰ পটককৈ টোপনি গ'ল। এনেই তেওঁলোকৰ সাধাৰণতে কি হয়, শুবলৈ লৈ বিৰাট কথা ওলায়, গোটেই দিনটোৰ কথা, ক্লাছত কি হ'ল, কোনে কি কৰিলে, গোটেইবোৰ কথা তেওঁলোকে শোৱাৰ সময়তে পাতে। কিন্তু সেইদিনাখন যিহেতু বহুত ভাগৰো লাগিছিলে, গতিকে তিনিওজনী কথা বতৰা নাপাতি সোনকালে শুই গ'ল। প্ৰায় নিশা 2 বজাত কিনৰীয়ে এটা উৎকট চিঞৰ মাৰি সাৰ পাই উঠিলে আৰু বিচনাত বহি দিছে। কিনৰীৰ চিঞৰ শুনি পাঞ্চালী আৰু চম্ৰাগীও উঠি বহিলে। পাঞ্চালীয়ে সুধিলে, কি হ'ল তোৰ, তই কিয় ইমানকৈ চিঞৰিছ? তেতিয়া তাই কৈছে, মোক এটা বিৰাট ক'লা, কিচকিচিয়া ক'লা ল'ৰাই সেই চুকত থিয় হৈ চাই আছে, মোৰ বিৰাট ভয় লাগিছে। তেতিয়া পাঞ্চালী আৰু তাইৰ ৰুমমেটে ক'লে যে আজি আমি যিহেতু গ্ৰেভিয়াৰ্ডৰ পৰা আহিছোঁ, পৰিৱেশটো অলপ বেলেগ আছিলে আৰু অলপ আমি আহিও অলপ অনুভৱ কৰিছোঁ যে বেলেগ বেলেগ লাগিছে, সেইকাৰণে চাগে তোৰ
সপোনত তই দেখিছ, তেতিয়া তাই মানে সিহঁতক বুজাবলৈ চেষ্টা কৰিছে যে এইটো সপোন নহয়, মই স্পষ্ট অনুভৱ কৰিছোঁ যে কোনোবা এজনে মোক চাই আছে। যেতিয়া মই চকু মেলিছোঁ তেতিয়া সেই কৰ্ণাৰটোৰ পৰা, এটা কৰ্ণাৰলৈ তাই টোৱাই পেলাই কথাখিনি কৈ আছে, সেই চুকটোৰ পৰা এটা কিচকিচীয়া ক'লা ল'ৰাই মোলৈ চাই আছে আৰু হাঁহি আছে, একদম শিশু সুলভ এটা হাঁহি মাৰি আছে। তাৰপিছত দুয়োজনী বন্ধুৱে ভালদৰে তাইক বুজাই বঢ়াই পানী এগিলাচ খুৱাই আকৌ খুৱাই দিলে শুবলৈ চেষ্টা কৰিবলৈ ক'লে। তিনিওজনী আকৌ শুই পৰিলে। এইবাৰ পাঞ্চালীয়ে অনুভৱ কৰিছে যে তাই পটককৈ গাটো গধুৰ হৈ গৈছে, তাই ওপৰলৈ মূৰ কৰি শুই আছিলে, পটককৈ গাটো গধুৰ হৈ গৈছে, কিবা এটা যেন গধুৰ বস্তু তাইৰ ওপৰত উঠি বহিছে। তাৰপিছত তেতিয়া তাই অনুভৱ কৰিছে যে কিনৰীয়ে যি বিৱৰণ দিছিলে, কিচকিচীয়া ক'লা ল'ৰা এজনৰ বিৱৰণ, সেই একেই অৱয়ব এটা তাইৰ গাৰ ওপৰত বহি তাইক হেঁচা মাৰি ধৰিছে আৰু কিবা এটা ক'বলৈ চেষ্টা কৰিছে। তাইও ঘপককৈ সাৰ পাই গ'ল। আকৌ পাঞ্চালী সাৰ পাই মানে উচপ খাই উঠিছে, উচপ খাই উঠি ইফালে সিফালে চাইছে, চকু মেলাৰ লগে লগে সেই ল'ৰাজন নাই। কিন্তু তাৰপিছত তাই অনুভৱ কৰিছে কাষৰ খিৰিকীখন মানে খোলা আছিলে, সেইদিনাখন খিৰিকীখন ঘপককৈ খিৰিকীখনেদি কিবা এটা ওলাই যাবলৈ ধৰিছে, কিন্তু আকৌ উভতি আহি তাই কাণত কিবা এটা কথা ফুচফুচাইছে। প্ৰথমে তাই ধৰিব পৰা নাই কি হৈছে, মানে গৰম বতাহ এটা তাইক কাণত লাগিছে। আৰু তাৰপিছত তাই মানে বুজা নুবুজা এক ভাষাৰে কোনোবাই যেন কৈছে, মই আকৌ ঘূৰি আহিম, সেইবুলি কৈ ঘপককৈ খিৰিকীখনেদি এটা কলা ছায়া ওলাই গুচি গৈছে। তাৰপিছত পাঞ্চালীয়ে সেই শব্দটো শুনাৰ লগে লগে, মই আকৌ আহিম বুলি কোৱা মানে বাক্যষাৰ শুনাৰ লগে লগে তাই চিঞৰ মাৰিছে, এটা উৎকট চিঞৰ মাৰি দিছে আৰু তাৰপিছত সাৰ পাই মানে বাকীকেইজনীকো জগাইছে। তিনিওজনীয়ে তেতিয়া বিৰাট ভয় খাইছে আৰু কিনৰীয়ে তেতিয়া কৈছে যে মই শোৱাৰ পিছত আকৌ মই অনুভৱ কৰিছোঁ সেই ল'ৰাজনে মোক যেন টানিছে, মোৰ চুলি কোচা টানিছে আৰু মোৰ লগত যেন খেলিবলৈ চেষ্টা কৰিছে, মোৰ হাতখন এবাৰ ইফালে নিছে এবাৰ সিফালে নিছে আৰু যেন জঁপিয়াই জঁপিয়াই খেলিবলৈ চেষ্টা কৰিছে। তেতিয়া পাঞ্চালীয়ে কৈছে, ময়ো স্পষ্ট শুনিছোঁ সেই ল'ৰাটোৱে তোৰ চুলি কোচা টানি ধৰি যাবলৈ লৈছে আৰু যোৱাৰ সময়ত মোক কৈ থৈ গৈছে যে মই আকৌ আহিম। এই গোটেইখিনি ঘটনা পৰিঘটনা তেওঁলোকে যেতিয়া মানে ইজনে সিজনীক কৈছে তেতিয়া বিৰাটেই ভয় খাইছে আৰু একোখন বিচনাতে আচলতে থূপ খাই তিনিওজনী ৰাতিপুৱালৈকে বহি থাকিলে। তাতে ৰাতিপুৱাৰ পাছতেই তেওঁলোকে ৱাৰ্ডেনৰ ৰুমলৈ গ'ল আৰু গোটেইখিনি কথা বিৱৰি ক'লে। ৱাৰ্ডেনগৰাকী খ্ৰীষ্টিয়ান আছিলে, গতিকে তেওঁ ঘটনাটোৰ মানে ডেফটো বুজি পালে আৰু তাৰপাছত তেওঁ এজন প্ৰিষ্টৰ ওচৰলৈ লৈ গ'ল। খ্ৰীষ্টিয়ান কমিউনিটিত চাৰ্চত যে থাকে, আমাৰ ধৰক নামঘৰীয়া থাকে, গতিকে চাৰ্চত প্ৰিষ্ট থাকে, তেওঁৰ ওচৰলৈ লৈ গ'ল আৰু তিনিওজনীয়ে প্ৰিষ্টক কথাখিনি ক'লে। কিনৰীয়ে ক'লে যে কেনেকৈ তাই প্ৰথমে দেখিলে, তাৰপিছত পাঞ্চালীয়ে কেনেকৈ দেখিলে, গোটেইখিনি কথা বিৱৰি ক'লে। তেতিয়া প্ৰিষ্টজনে হলি ৱাটাৰ থাকে, মানে সকলোৱে জানে আচলতে হলি ৱাটাৰৰ কথা, পবিত্ৰ পানী, সেই পানী ছটিয়াই দিলে তিনিওজনীৰ গাত। আৰু তাৰপিছত তেওঁ ক'লে যে গ্ৰেভিয়াৰ্ডৰ পৰা আচলতে কিবা এটা বেয়া নিগেটিভ এনাৰ্জি কিনৰীৰ চুলিকোচাত লাগি আহিছে, হয়তো তাইৰ চুলিকোচাৰ গোন্ধত সি মানে আকৃষ্ট হৈ তাইৰ লগত লাগি আহিলে আৰু তেওঁলোক তিনিওজনীকে সেইকাৰণে দেখা দিছে আৰু লগতে থাকিব বিচাৰিছে। গতিকে তেওঁ উপদেশ দিলে যদি পাৰে কিনৰীয়ে চুলিকোচা কাটি পেলাব লাগে। এই ঘটনাটো ঘটাৰ পিছত আৰু প্ৰিষ্টজনে যেতিয়া এই কথাটো ধুনীয়াকৈ বুজাই দিলে, তাৰপিছত আৰু কিনৰীয়ে দুবাৰ নাভাবিলে, প্ৰিষ্টজনৰ ওচৰৰ পৰা ওলাই আহি প্ৰথম কামটো কৰিলে, চুলিকোচা কাটিবলৈ গ'ল আৰু চুলিকোচা কাটি দিলে। সেইদিনাখনৰ পৰা অৱশ্যে কিনৰীয়ে তেনেকুৱা একো অনুভৱ কৰা নাই, পাঞ্চালীয়েও একো অনুভৱ কৰা নাই, কিন্তু বহু ৰাতি তাৰ পাছত তিনিওজনীয়ে উজাগৰি কটালে। এতিয়া তেওঁলোকৰ গ্ৰেজুৱেশ্যন শেষ হ'ল, নিজৰ নিজৰ কামত তেওঁলোক ব্যস্ত, কিন্তু এতিয়াও যেতিয়া তিনিওজনী লগ হয় বা ফোনত কথা পাতে তেতিয়া সেই দিনটোৰ কথা ভাবিলে এতিয়াও তাহাঁতৰ কাৰণেও সিঁয়ৰি উঠে।